সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা হে সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা বিল্ডিং গাড়ী মটৰ খোজে প্ৰতি যতৰ পতৰ হোৱা দুৱাহিবি জীৱি দিনে ৰাতি জান যতৰ ডেং মাৰি লেং মাৰা খেল চাহ পেটা হতৰ হুইচেল বজাই ঘাম কৰে ট্ৰেফিক পুলিচৰ গুৱাহাটী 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 ৰে সপোনৰ চহৰ আমাৰ গুৱাহাটী ৰে গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে ও শুনছিনা কি এই এখন চিনেমাৰ এই মালিক কোনিয়ে মালিক অ মালিক মালিক মানে হেৰি এই চিনেমাখনৰ মেইন মানুহ কোনিয়ে এও কি নাম আছিল ও ধাৰু ধাৰু আৰু এয়া হ'ল প্ৰডাকশ্যন মেনেজাৰ কে প্ৰডাকশ্যন দা প্ৰডাকশ্যন মেনেজাৰ দা অ মেনেজাৰ দা তোমাৰ কাম এতিয়াৰ পৰা ইয়াতে এইকেইটাও ধুই দিবা দেই বেয়া নেপাবা বেয়া পাইছা নেকি নাই পোৱা তাকেহে তুমিতো আৰু বেলেগৰ বাচন ধুবলৈ লোৱা নাই আমাৰ নিজৰে ইটাৰ পে পলে গেলিও সেইডালেতো মোক গৰু পিটন দিব কি কৰা যায় এইটা এই তোৰ কামখিনি হ'ল যদি ভাত খোৱাৰ আগতে মানুহখিনি চাহ দিয়া গৈ যা কেইজন মানুহ আছে গন্তি কৰ গৈ যা অনুব ভাজিখন পিছতো বহুৱাই দিম আগতে কাপোৰখিনি লৈ আহোঁ নেকি কিয় মোৰ কথাবোৰ শুনি বেয়া লাগিছে নেকি এ বঢ়িয়া লাগে এইবোৰ কথা শুনি ভাবিবা সপোনত দেখি বেছি ভাল লাগে কিয় বাস্তৱত নহ'ব বুলি তুমি কিয় ভাবিছা কাপোৰখিনি বেছি সময় ৰ'দত থাকিলে ৰং যাব তুমি চিনেমাত চান্স পালে মোকো চান্স এটা দিবা দেই বাকীখিনি শুকাইছে পেণ্টৰ কঁকালখিনি অকণ শুকোৱা নাছিল মই কাপোৰখিনি লৈ আহোঁ নেকি পিছত ভাজিখিনি বহুৱাই দিম আজি বাৰু ভাত মানি মই ৰান্ধিম তুমি ফেচিয়েল চেচিয়েল কৰি চুলিত কালাৰ কৰি ধুনীয়া হৈ থাকা তোমাৰ যদি কালিলৈ কামটো কেঞ্চেল হোৱা নাই তেতিয়াহ'লেতো তুমি কালিলৈ যাবই লাগিব সেইকাৰণে অলপ মিলমিলীয়া হৈ পতিয়া মাছটোৰ দৰে হৈ থাকা সেইবোৰ নেলাগে মুখত মাস্ক এখনহে লাগিব মাস্ক মাস্ক আকৌ এক্টিং কৰিবলৈ কিয় লাগে নহ'লে মানুহে চিনি পাব যে চিনি পালে চেলফি ল'ব অট'গ্ৰাফ ল'ব ন চেলফি বৰ দিগদাৰী কৰিব দেই তোমাক চেলফি লাগে চেলফি লাগে চাহ লাগে চাহ লাগে অ'টো তুমি ক'বা আৰু সিহঁতি ক'ব অট'গ্ৰাফ লাগে অট'গ্ৰাফ লাগে কিছুমানে আকৌ ক'ব ঐ পানী লাগে পানী লাগে অ' নিলো চাহ আন চাহ আন তোমাক আকৌ কিয় ক'ব তুমিহে সিহঁতক ক'বা তুমি যদি কামটো পাই যোৱা নহয় তোমাক আৰু নাম কাঢ়ি কোনেও নামাতে তেতিয়া ক'ব সকলোৱে ঐ এইফালে আহ আহ বুলি নকয় নহয় আহক বুলি ক'ব নহ'লে আহা বুলি ক'ব নহয় মানে আহটো মৰমৰ মাত যে মোৰ যে ভাবিয়ে ভাল লাগিছে তোমাৰ মই কাপোৰখিনি আনোগৈ নেকি অ' যোৱা যোৱা সেও যে কেতিয়া কোনফালে ওলাই গ'ল ক'বই নোৱাৰিলো দাদাখিনি লৈ আহিবাচোন দেই বাহিৰে বাহিৰে কাপোৰখিনি পিন্ধি ওলাই গ'ল নেকি তাকেইতো আৰু দুদিনমান চাওঁ যদি এইকেইদিনত কোনো কেছ চেছ নাপায় তেতিয়াহ'লে ছাৰক তোমাৰ লগতে লৈ যাবা এই উকিলৰ কিবা পাৰ্ট চাৰ্ট থাকিলে দি দিবা দিম দিম ছাৰক দিম আপোনাক দিম পাৰিলে ধাৰকো দিম পাৰিলে এইখিনি অঞ্চলত যিমানখিনি মানুহ আছে সকলোকে কাভাৰ কৰি দিম বাহ তুমি সকলোকে কাম দিব পাৰিলে দেখোন অহা বছৰলৈ তুমি ৱাৰ্ড কমিশ্যনত উঠি দিব পাৰিবা কাপোৰ মানে মইতো ভাবা নাছিলো এইগিলাখান কাম কৰিব লাগিব বুলি কি ভাবিছিলি অ নীলৈ গৈছিল সি বোলে বেলতলা নামৰ চিনেমা এখনত হিৰো ৰোল কৰিব চান্স পাইছি অ যেতিয়া আপোনালোকে তাৰ নামটোৰ সলনি মোৰ নামটো কলাক মই ভাবিলো ময়ো এক্টিং কৰিম ময়ো হিৰো হ'ম আৰু তই যেতিয়া ইয়াত আহি দেখিলি মই চাহ কৰিব লাগে পানী দিব লাগে কাপোৰ ইস্ত্ৰি কৰিব লাগে জোতা চাফা কৰিব লাগে বাচন ধুব লাগে এইবোৰ কষ্ট দেখি তই ইয়াৰ পৰা পলাব খুজিছ হা কষ্ট দেখি পলাব খোজা নাই হে পাৰে এতকে বহুত বেছি কষ্ট কৰিব পাৰো আমি তেতিয়াহ'লে সিটো মোক এনেকে কনাছিল কিবা তাকতো আমাৰ ছাৰে তেনেকেই বন্দোবস্ত কৰিছিল সি যে তোক ফাঁকি দিছে সেইটোতো আমি নাজানো আমি ভাবিছো তাৰ কামটো তয়ে কৰিবি
থারুয়ে হক বা নীলুয়ে হক হয় না হয় আমার কাম তো চলিলে হল আর সেইটো হয় রবচোন আসলতে সি মোক মিছা কথা কোৱাৰ কাৰণে তাৰ ওপৰত মোৰ খং উঠি আছে জানে না তাক লাগ পালি মই দুইশ্বৰ মাৰিব পাৰিলে মই শান্তি পাম তাৰপিছত আপোনালোকে মোক যি কাম কৰিবা দেই তাকে কৰিম দিয়ক এতিয়া মোক যাবা দেখুৱাব পাৰে হে কৈছোঁ আপোনালোক ও ভৰি ধৰিছোঁ আপোনালোক নাই নাই ইয়াক যাব দিলে ই আৰু ঘূৰি নাহে এই শুন সি তোক যোনটো ফাঁকি দিছিল সেইটো এতিয়া সঁচা হ'বলৈ যায় আছে ও মানে মানে আমাৰ ডাইৰেক্টৰ ছাৰে তোক এটা ৰোল দিম বুলি কৈছে মোক ৰোল দিব ন সঁচাই না মিছাই সঁচাই তোক সেইকাৰণে মাতিব আহিছিলোঁ মই আহি দেখিছোঁ তই ৱাল জাপ মাৰি আছ অ' কিনো হে অ' কিহৰ পাৰ ও বাবাজিন না নাজানো নহয় মাতিছে বল দেখিলি মানুহৰ কপাল কেনেকৈ ফুলে তোৰো কপাল ফুলি গ'ল হে ৰোল বিচাৰি আহিছিলি সঁচাকৈ পাৰ্ট এটা পাই গ'লি হে যা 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 সোনকালে যা নহ'লে এই পাৰ্টটো বেলেগক দি দিব কিনো কয় হে সঁচাই না কি সঁচাই আহি যা সোনকালে ৰ'ব তাতে পাউডাৰ চাউডাৰ পাম না পাউডাৰ কিয় লাগে আমাৰ মেকআপ আৰ্টিষ্ট আছে নহয় তোক ধুনীয়াকৈ মেকআপ কৰি দিব ছোৱালী এজনী আছে মই ঠৌকা দেখাওঁ এই ঠৌকা দেখাওঁবি যা যা জলক জলক ঐ মই আৰু এটা কাম নকৰোঁ দেই মই যাওঁ দেই ভাই ক'ত যায় ভাই অ' ক'ত যাম মানে মোক শ্বুটিং কৰিব বাচ্ছিয়ে এটা কাম কৰ ভাই মোৰ দৰে ভালকৈ এটা কাম কৰ বুজিছা না আকৌ ঠিক নাই মোৰ দৰে কপাল তোৰো ভুলি যাব পাৰি ঐ আহিছোন নাই ঐ গেছো গেছো এই নাযা কিয় তোক মাতি আছে শুনা নাই যাওঁ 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 দক যাওঁ দক দেৰি কৰি আছে মিছামিছি গেলো গেলো তার পার্ট উলাই গল তার কপাল ফুলি গল আচ্ছা সাখিনি তয় দিবি বুঝছ হ্যাঁ ওই মই যেতিয়াই দেখো তেতিয়াই তোক খাই থকা দেখো কিয় ৰাতিপুৱাৰ পৰা এখন ৰুটি দি মই চলবা নৰো আৰু খাম আৰু খাবি নালাগে ওলা ওলা বস্তা ঠিক কৰ চাউলৰ বস্তা ঠিক কৰ ঐ মোক দেউলা কৰিব যেন পাইছো গুণমান অ হ নিলো ভাই তোর পার্টনারে বলে সিনেমা চান্স পাই গল সিনেমা কি সিনেমা অসমিয়া সিনেমা অসমিয়া সিনেমা কি না বেলতলা তোর কেন গম পালি মোর দোকান লো হা কাস্টমারে প্রায় বড়ই কইছে কি কইছে বলে ধারর কপাল ফুলি গল সালা মুর কাপড় পিঁধি তার কপাল ফুলি কি কইছ কি হর চান্স পাইছে মানে কাম করা লড়া সাগে কাম করা লড়ার পার্ট নহয় স্পট বয় বলি যে কয় সেয়া চাহ তামোল ভাত পানী সময় সময় এক্টৰবোৰক এইবোৰ যোগান ধৰি থাকিব লাগে চিনেমাত চান্স পাইছে দে দে বিস্কুটৰ পেকেট এটাকে দে অঁ আপুনি ইয়াতে আছে আপোনাৰ লগৰজনে দেখোন তাত শ্বট দি আছে শ্বট দি আছে মানে অঁ চিনেমাৰ মানে শ্বুটিঙত এক্টিং কৰি আছে আকৌ এক্টিং হয় ঐ তই দেখোন কৈছিলি সি বোলে কিবা চাহ তামোল ভাত এইবোৰ যোগান ধৰা ল'ৰা হেৰি সি শ্বট দি থকা আপুনি নিজেই দেখিছেনে নে বেলেগৰ মুখত শুনিছে নিজেই দেখিছোঁ আকৌ এতিয়া সি এক্টিং কৰিব সেইকাৰণে তাক বুজাই আছে অকণমান আগতে কিবা ৰিহাৰ্চেল কৰিলে ভাল নহ'ল নেকি সেইকাৰণে আকৌ তাক ভালকৈ বুজাইছে এইবাৰ চাব বঢ়িয়া হ'ব আপুনি চালনে নাই নাই ইমান সময় বুজাইছে ৰৈ ৰৈ আমনি লাগি গ'ল তাতে বজাৰ কৰিব লগাও আছিল নহয় সেইকাৰণে গুচি আহিলোঁ হেৰি এতিয়া কৰি আছে চাগে যাওক যাওক লগৰ ল'ৰা অকণমান উৎসাহ দিব লাগে যাওক যাওক উৎসাহ দিয়ক গৈ হয় ফূৰ্তি কৰি যাবি ৰেডি ৰোল কেমেৰা ৰোলিং একচন দেখোন বগা কাপোৰে ঢাকি থব এ গাঁৱৰ মানুহ আৰু আমাৰ ঘৰৰ মানুহ যদি দেখিলা গৈ তাহোন বেলেগ চিনবা নালাগে নহয় চাইজ দেখিলে গম পালা গৈ এইটো ধাৰুত দে বুদি বুলি নমস্কাৰ মই পৰাগ শৰ্মা গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখনক ইতিমধ্যে আপোনালোকে যথেষ্টখিনি সঁহাৰি দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ এই ধাৰাবাহিকখন 1 আগষ্টৰ পৰা নিশা 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত সম্প্ৰচাৰ হ'ব আৰু নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ কৰা হ'ব গতিকে চাবলৈ নাপাহৰিব রোল ক্যামেরা রোলিং অ্যাকশন দাদা না খান দেবাসুন রবা হকিয়ে মোক আপিসলি হামতা মাতি সি কাটিত কাটিত তু ভগবান ডেড বডি ইউ মরা মানুহে মাত দিয়ে মাজত বুঝাইছো স্যার এই তো বারবার বুঝাছ নে নাই খালি তো 2 মিনিট মরি থাক বাস পারিব স্যার পারিব আকো যাম আকো যাম
সবে দুখত সোমাই যাও দেই সাইলেন্ট সাইলেন্ট রেডি যাম রোল ক্যামেরা রোলিং অ্যাকশন দাদা নাকান্দিবা ধৈর্য ধরা হেই পেট্টু কাট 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 পেট্টু ধর্ম করে আছে পেট্টু এই উখা নলুবি মরা মানুহে উখা লয় নেকি বুরগক মাথা খারাপ ওয়া নলুলি গুন মই মরি যামে বাপা এই নমরো এক মিনিট হে নমরো নমরো আর ললে অলপ কাইদা করি লবি তই তই মরা নাই নহয় একটিঙা করিছ ওয়া নলুলি মরি যাম দুগু তই এফাল দি উখা নলবি অলপ সময় কাইদা কর ভাই কাইদা কর উখা নলবি দেই আচ্ছা হে আকো যাম আকো যাম সাইলেন্স প্লিজ মনে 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 লাস্ট চান্স দে ভাই ভালকে কর রেডি হ্যাঁ রোল ক্যামেরা রোলিং অ্যাকশন উঠিছ কেলে সাইলেন্স কাট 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 এ ভগবান এইবিলাক ওই কুনিয়া কুনি হুই থাক বাপরে এইবিলাক মানুহ লৈ মই শ্যুটিং করিম গোটে ডুবাই দিলে সান গোল রাতি হল এবার চান্স দিয়ক আৰু চান্স এবাৰ লাস্ট লাস্ট জাম রাইজ ভালকে ভাই মই একদম ফুপাই গৈছো তাক বুজাই আছো বুজি নাপায় তুমিও আনিছা এইডাল কিবা পাৰিব রেডি রোল ক্যামেরা রোলিং অ্যাকশন দাদা নাকান্দিবাচোন ধৈর্য ধরা মা ধারো একটা বনে গেলি ও কুনিয়া মান নাই মারাই মুখ কিয়া মাটি আছে বারে বারে কাতিত কাতিত হে ভগবান এখন কি করি আছো মই তই নীলুর পোশাক পিনি নীলুয়ে পঠিয়াইছে বুলি তাক তই তার কাম তো হাত করব নালাগিছিল নহয় নীলুয়ে দেখুন মই আনি ধর ধূপ পেকেট আর ড্রেসলেট লই ফেলে তার নামত তো হি পূজা করি আইবা নালগিছিল হি দেখুন ধূপ আর মেস তো কিনি আনি দিম বুলি কইছিলে ও ময়ও তো তাক ঘুরি আইবেলে কাপড় জোড়া ঘুরে দিম বুলি কইছিল সেই কারণে তই তাক মিশা মাতি দিলি ও হি এদুগুন বেলতলা নামের সিনেমা এখানত তো হিরোর পার্ট থাকা বলি কই হি মোক ফাঁকি দিছি হে কি ফাঁকি দিছে তইও তো তাত গই তার নাম কই পার্ট করিছো মরাহর পার্ট হে মানে ও মরাহ হই বাগা দি ঠিক পালাগি মুখখানে নেট কই বগা কাপড় খানে দি ঢাকি লই দিছি বাগা দি থাকক আর তাতে মুখ কুনি চিনি বউ এটু কিবা পার ঢল নাকি ও মুখখানে নেট কই ইপ্লোপে যদি নামান মুখখান দেখা উপায় নয় ইপ্লোপে কব ও কাট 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 আকু বলে হিরো পার হিরো যক ও মই এর নাম কর লগে লগে মুখ সা বনাবা লগে দিছি সা বনাবা লাগা হইছি বাসন ধুবা লাগা হইছি ও তার মানে তুমি আমাক মিছা কই লেভেল দি আছিলা গাঁৱৰ মানুহ ঘৰৰ মানুহ দেখিলে কান লাগ জানে না আৰু কলা গৈ আমাৰ ধাৰো মৰি গেল তোক কোনে চিনি পাব তোক দেখোন বগা কাপোৰে ঢাকি ধব এ গাঁৱৰ মানুহ আৰু আমাৰ ঘৰৰ মানুহ যদি দেখিলা গৈ তাহোন বেলেগ চিনবা নালাগে নহয় চাইজ দেখিলে গম পালা গৈ এইটো ধাৰুত দেত বুদি বুলি আচৰি কি আচৰি অ জন্মৰ পৰা যিটো চলিক দেখি আহিছি কাপোৰৰ তলত কি আহে মাটিৰ তলত পুতি থলেও চিনি পালা গৈ আৰু আচৰিত এ আপুনিওনো কি ইমান আচৰিত আচৰিত কৰি থাকে হে খেলা বাদ দিয়ক আমাক ভাল চাই কাম এটা দিয়ক এনেকৈ আৰু সদায় বহি ঘুমে খাবা ভাল নালগা হৈছি তাতে আৰু আপোনাৰো ইনকাম হৈছি সেই মোৰ ইনকাম কি বেয়া কি ইনকাম বেয়া উৎপক্ষীৰ দৰে হ'ব নালাগে মানে মানে উৎপক্ষীয়ে যেনেকৈ বালিত মূৰটো গুজি দি ভাবে মোক কোনেও দেখা নাই বুলি ঠিক আপুনিও ভাবিছে আপোনাক কোনেও নাজানে বুলি ইফালে যে আপোনাক সকলোৱে জানে কি জানে কি জাল জানে মোৰ কথা কথা বহলাই নল'ব দেই বহিলে এফালৰ পৰা বকি দিম গম পাই যাব হ'ব নেকি আমাৰ কাৰণে আপোনালোকে কাজিয়া লাগিব নালাগে আচলতে বহি বহি খাই থাকি আমাৰো বেয়া লাগিছে ক'তনো বহি বহি খাইছা আমাক দেখোন ইটো সিটো কাম বন কৰি দিছে হলেও পইচা নহলে সকলোবোৰ মিছা হেয়া সেইটো সিহঁতেও বুজিছে ও বুঝব বুঝব সবে বুঝব একদিন মই যেনকে শ্যুটিংত জ্বালা পাইছো সেনকে জ্বালা পালি সবে বুঝব দিয়ক কি কৈছ একো কোৱা নাই একো কোৱা নাই কাৰণে চল পাই গৈছে মই দোকান দিছো উপাৰ্জন কৰাৰ কাৰণে বাকী দি দি মই দেউলীয়া হৈ যাম নেকি মই যদি বেলেগৰ ঘৰ চলাবলগীয়া হয় মোৰ ঘৰ কোনে চলাব প্ৰভু আশীৰ্বাদ কৰক প্ৰভু মই আজি যাম মই আজি যামেই ধাৰো নীল সন্দিকৈ সকলোৰে পইচা মই আজি উঠাই লৈ আহিম দৰকাৰ হ'লে মই দোকান বন্ধ কৰি দিম ঐ গৰুৰ নিচিনা পাগলাই নাথাকিবি মোৰ ভাঙি দিম কৈ দিছোঁ কাম কৰছোঁ খাবৰ বাবে ভোক লাগিলে খামে অ' তাৰ কথা চা মুখে মুখে কথা কৈ দিছোঁ তোক যদি আৰু দেখো নহয় পাগলিয়াই থকা
মূৰ ভাঙি পেলাম। যেনে ঘৰৰ পৰা পইচা নিহে আহিব হয় নেকি? মইতো বাকী অনা নাই, বাকী তইহে আনিছিলি। আনিছিলো, কিন্তু মোৰ কাৰণে বাকী অনা নাই নহয়, আপোনালোকৰ কাৰণেহে আনিছিলো। মই যদি কওঁ যিজনে বাকী আনিছে তেওঁক ধৰ। নৰেনে, এনেই ফূৰ্তি কৰা বিধৰ নহয়, আজি সকলোৰে ফূৰ্তি বাহিৰ কৰি দিম, কৈ দিছো। অ, মই যি আনিছো তাৰ নামতে আনিছো, তাহোন পইচা দিব, মই কৰ পইচা দিম? তোর পয়সা আছে যদি মোক দিয়ে, মোক টেম্পুর ভাড়া তো টেম্পু নহয় শ্যাম্পুর পয়সা, শ্যাম্পু, শ্যাম্পুর পয়সা। ও কি নহয়ে কাক শ্যাম্পুর পয়সা খুজা? শ্যাম্পু মই কি করু, মোর এত মোর শ্যাম্পু লাগবে? ও ঠাট্টা করবা আইসা না কিয়ে? গুয়াহাটি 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 রে, বাহ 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 গুয়াহাটি রে। গুয়াহাটিরে গুয়াহাটি ধারাবাহিকখনক মরম আর আশীর্বাদ দিয়ার বাবে আপনাদের বহুত বহুত ধন্যবাদ। এই ধারাবাহিকখন 1 আগস্টর পৰা আপোনালোকে সন্ধিয়া 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত আৰু নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ হ'ব, চাবলৈ নাপাহৰিব। গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে। হে প্ৰভু, কোনোবা মক্কেল আহিলেই হয় আৰু। হেৰা হিমা, হিমা, বাহিৰত কোন আহিছে চোৱাচোন। হেৰি, কোন আহিছে সোনকালে কথা পাতি বিদায় দিয়ক, মই এতিয়া চাহ এটা বনাই খুৱাই থাকিব নোৱাৰোঁ। ছাৰ, অ' ছাৰ, সুধাটো খাই আহিছা যে, কি হ'ল? হোৱা নাই, হ'বহে। মানে? অ' নবৌ, আপুনি ভিতৰত যাওকগৈ, ছাৰৰ লগত মোৰ অকণমান চিক্ৰেট কথা আছে। অ' ছাৰ, ইজৰাইলত বৰ্তমান যিটো আন্দোলন চলি আছে, ইয়াত যদি ইৰাকৰ হাত থকা বুলি আমি কওঁ, তেনেহ'লে ইৰাণৰ ভূমিকা কি হ'ব কওকচোন। ইণ্টাৰনেশ্যনেল লেভেলত ধৰিলি যে, নবৌ গম পাব বুলি হাই লেভেলত ধৰি দিছো, নবৌ পলাল। চিক্ৰেট কথাটো কি? নয়ন আহি আছে। কথাটো যেনেকৈ কৈছে যেন সমীৰণ বৰুৱাইহে আহি আছে। শুনকচোন, বাকী খোৱা পইচা নিবলৈ আহিছে। বাকী খোৱা? অঁ, সি ঘৰলৈ কিয় আহিছে? ঘৰলৈ আহিবলৈ পইচা লৈহে যাব। পইচা? পইচা মই ক'ৰ পৰা দিম? যিজন মানুহে মোক খবৰ দিছে, তেওঁ কৈছে সি বোলে যেনে তেনে ঘৰৰ পৰা পইচা নিহে আহিব। হয় নেকি? মইতো বাকী অনা নাই, বাকী তইহে আনিছিলি। অঁ, আনিছিলো, কিন্তু মোৰ কাৰণে বাকী অনা নাই নহয়, আপোনালোকৰ কাৰণেহে আনিছিলো। মই যদি কওঁ যিজনে বাকী আনিছে তেওঁক ধৰ। কি? নৰেনে, এনেই ফূৰ্তি কৰা বিধৰ নহয়, আজি সকলোৰে ফূৰ্তি বাহিৰ কৰি দিম, কৈ দিছো। কিয় খুন্দা খুন্দিকৈ মৰিছ যে? নহয় মানে, এতিয়া কেইটা বাজিল? কেইটা বাজিল মানে? 9:30 মানে? 9:30? অঁ, ঠিকে আছে। মানে? মানে এইখিনি সময়তে আমি খুন্দা খুন্দি মাৰোঁ। অঁ, 9:30? অঁ, এইটো সময়তে মানে সদায় মাৰোঁ আমি। কিয়? মানে ঘৰৰ পৰা ওলাই যোৱাৰ আগে আগে আমি ইটো সিটো খুন্দা মাৰোঁ, যাতে আমাক গাহিত কোনেও খুন্দিয়াব নোৱাৰে। অঁ, এইটো কথা মানে আমাক বাবাজী এজনে কৈছিল। আৰু বাবাজী? উপায় নাই, বুজিছ, কিছুমান কথা মেনেজ কৰিবলৈ ৰিপিট কৰিব লাগিব। মোক আৰু বাবাজী এজনে কৈছে। কি? ৰাতিপুৱা মই যিটো কামত ওলাম, সেইটো কাম কৰিহে মই উভতিম। বল, কলৈ? ভিতৰলৈ। ভিতৰলৈ কিয়? অ, তাৰ মানে বাহিৰতে দিবি দে তেতিয়াহ'লে। কি? বাকীৰ পইচা? মই আকৌ বাকী কেতিয়া খালো? অঁ, কেতিয়া খালো, কেতিয়া খালো? এয়া এয়া কাৰ চহী? চহী মোৰে, কিন্তু এইবোৰ বস্তু মোৰ কাৰণে অনা নাই নহয়, ছাৰহঁতৰ কাৰণেহে আনিছো। হয় নেকি? ঠিক আছে, আৰু ঝাৰু তোৰ কি হ'ব? কি মোৰ কি হ'ব? অ, মই যি আনিছো তাৰ নামতে আনিছো, তাহোন পইচা দিব, মই কৰ পইচা দিম? তোৰ পইচা আছে যদি মোক দিয়ে, মোক টেম্পুৰ ভাড়া। টেম্পু নহয় শ্যাম্পুৰ পইচা, শ্যাম্পু, শ্যাম্পুৰ পইচা। অ, কি নহয়ে কাক শ্যাম্পুৰ পইচা খোজা? শ্যাম্পু মই কি কৰো, মোৰ এইটো মোৰত শ্যাম্পু লাগিব? অ, ঠাট্টা কৰিব আহিছা না কিয়ে? চাওকচোন, অ, পলালে নহ'ব। ঠিক আছে, ছাৰে যেতিয়া বাকী খাইছিলে নহয়, ছাৰৰ পইচাকেইটা উলিয়াই দিব লাগিব। বল তেতিয়াহ'লে। অ' ছাৰ, ছাৰ কোন? সোমাই আহক। অ' ছাৰ, নৰেনে আপোনাক লগ কৰিবলৈকে আহিছে। নৰেন? আচৰিত! মানে? মানে টেলিপেথি। মানে? মানে মই লগ কৰিবলৈ যোৱা কথা আছিলে, কিন্তু তই মোক লগ কৰিবলৈ আহিলি, আমাৰ হাৰ্টটো কেনেকৈ মিলি গৈছে চাচোন। ছাৰ, তইহে সন্দেহ কৰ, এই ছাৰে তোক বাকী দিবলৈ যাম বুলি ভাবি আছিলে। তাৰমানে আজি মোৰ ভাগ্য ভাল,
এতিয়া তই কি কামত আহিছ সেইটো মোক ক'ব নালাগে। মোৰ তোৰ দোকানত কিমান বাকী আছে সেইটো ক। খাতা লৈ আহিছিলো হয় মই। প্ৰগতিৰ সাধু কয়ুখ ঘৰে সপোনৰ চহৰে আধাৰে পোহৰে বিলাসী জীৱন কাকো আনি ধৰে ভাত বাৰী চান্দ মাৰি বিষপুৰ গণেশ গুৰি পাণ বজাৰ উলুবাৰী অলি গলি ঘূৰি ফুৰি মাকা মাখাৰ সেৱা ল'লে জীৱন যায় চলি আই জীৱন যায় চলি গুৱাহাটী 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 ৰে সপোনৰ চহৰ আমাৰ গুৱাহাটী ৰে গুৱাহাটী গুৱাহাটী।